Once again, all of you are most welcome to this learning session. As you want to know, to my Homia Petro Buti, Titiano Patro Toka Covita do, Paspori, Puna. Covita do now is a Poto, or Covita do Obi Hose, Conesondo, Bormo. My Hakuru to Malkia, Pole to Mango Petro Buti, Columbia Loba, and Tino Patro Covita do, Bulo Gelabe, and Gelabe, Poli Bolo, Sister Queen. What to do now is say, what to do? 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 Is for half Mosagol Tijona, on tour behood of Zanakizona, Jieto Goriba to me, Jim Dizok, Agba Rakimato, Haroti, or was to the Diopo, and go back, but to do for him, Monte, Monozoga, or Unima. With a tour now, I said, with Tom, or with a tour for yourself on a sort of Borma. সত্যকথা কবা শিশু সকলো পথত ফুৰিবা সততে তুমি সজ্জনৰ লগত ধেমালিটো মিছা কথা নকবা কদাপি সত্যৰ কাৰণে তুমি প্ৰাণ দিবা বলি অটল বিশ্বাস ৰাখি মাথো ঈশ্বৰত অচিন্তা কৰা তুমি নিজ বিবেকত নিজ পৰ ভাৱ মোচা গল যি জনাৰ অন্তৰ বিশুদ্ধ হ'ল জানা সি জনা যিহেতু কৰিবা তুমি নিজেই নিজক আগবঢ়া ৰাখি মাতো সাৰথি সত্য মহাসত্য সত্যসকল এইটো আছিলে কবিতাটো কবিতাটো তোমালোকে পাৰি মানে কৰিবলৈ চেষ্টা কৰিবা আৰু কবিতাটোৰ মূল ভাৱ অৰ্থ মই তোমালোকক কৈছোঁ কবিতাটোৰ কবিয়ে কৈছে যে আমি সদায় সঁচা কথা কোৱা উচিত সজ্জন বা ভাল সংগৰ লগত ফুৰা চকা কৰিব লাগে আৰু ঈশ্বৰৰ প্ৰতি অটল বিশ্বাস ৰাখি আমি সজ চিন্তা বা ভাল চিন্তা কৰা উচিত আৰু সত্যৰ কাৰণে আমি প্ৰাণ পৰ্যন্ত বলি দিবলৈ সাজু থাকিব লাগে নিজ প্ৰভাৱ এৰি যদি আমি সকলোকে আপোন মনোভাৱে ল'ব পাৰোঁ তেতিয়াহে আমাৰ অন্তৰ বিশুদ্ধ হ'ব আৰু কেৱল সত্য সাৰথি কৰি আমি আগবাঢ়ি যোৱা উচিত সৰু ছাত্ৰ ছাত্ৰীসকল তোমালোকে পাঠটিত কেইটামান শব্দ পাবা যিকেইটা শব্দ উচ্চাৰণ নেকি কিন্তু অৰ্থ বেলেগ বেলেগ যেনেকৈ কথা কথাটো আমি ৰতিয়াতে যদি লিখোঁ তাৰ অৰ্থ হৈছে শব্দ ৱৰ্ড আমি মুখেৰে কৰা শব্দ সেইটো হৈছে কথা ৰতিয়াতে আকৌ যদি আমি ক মধনীয়া থতাকে এটা লিখো কথা তাৰ অৰ্থ হৈছে ই হৈছে এটা মাটিৰ যোগ বিছ লোচাই এক কথা হয় আকৌ ঠিক তেনেধৰণে বলি ব লৰ্চিকাই লিখি বলি মানে হৈছে উচৰ্গা কৰা চেক্ৰিফাইচ কৰা আৰু এটা বলি হৈছে ব নদীয়াই লিখি বলি মানে হৈছে বৰ থকা ষ্ট্ৰং আকৌ আন এটা শব্দ লগত তোমালোকে অটল অতিয়া তল অটল মানে যিটো তলি নোপোৱা অটলেছ আৰু এটা অটল হৈছে অমধনীয়া তল অটল অটল মানে হৈছে স্থিৰ ফাৰ্ম মোৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে ভিডিঅ'টোৰ শেষত প্ৰশ্ন উত্তৰসমূহ পাবা মই আশা কৰোঁ তোমালোকে প্ৰশ্ন উত্তৰসমূহ তোমালোকৰ মনোযোগত লিখি ৰাখিবা আৰু মুখস্থ কৰিবলৈ চেষ্টা কৰিবা তেতিয়াহ'লে In the next session, again I will meet you with a new chapter. Till then, take care.